দীপাৱলীৰ আনন্দৰ মাজতে মহানগৰীৰ ভেটাপাৰাত ভয়ংকৰ অগ্নিকাণ্ড। এখন আতচবাজিৰ দোকানত সংঘটিত হৈছে এই ঘটনা। তিলক বৰ্মন নামৰ এজন লোকৰ মালিকানাধীন আছিল ব্যৱসায়িক প্ৰতিষ্ঠানখন। জানিব পৰাবতে ফটাকা ফুটাই থকাৰ সময়ত সংঘটিত হয় এই ঘটনা। অগ্নিকাণ্ডত ভস্মীভূত হয় লক্ষাধিক টকাৰ সা সামগ্ৰী। অৱশ্যে কথমপিৰ ৰক্ষা পৰে ওচৰতে থকা আন কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান। এই ঘটনা সংঘটিত হৈছে ভেটাপাৰাত। এখন আতচবাজিৰ দোকানত সংঘটিত হৈছে অগ্নিকাণ্ড, আৰু এই অগ্নিকাণ্ডৰ পাছতে এক আতংকময় পৰিৱেশৰ সৃষ্টি হয় ভেটাপাৰা অঞ্চলত। মই গা ধুই আছিলোঁ, মানে গা ধুই থাকোঁতে আপোনাৰ বোমাৰ আৱাজ শুনিলোঁ। আৱাজ শুনোতে মানে আৰু মই ভাবিছোঁ মই বোমাই লগালে। তাৰপিছত মানে ইফালৰ পৰা গৈ মোক ভিতৰত ক'লে যে মানে জুই লাগিছে। মই এনেতে তাৰমানে গা ধুই থকা বাল্টিংটোৱে লৈ আহিলোঁ, আনি পেলাই ঢালি দিলোঁ। তাৰপিছত মানে অত্যন্ত জুই লগা দেখা পাই মানে মোৰ দোকান আছে, দোকানত বিচিত আৰু বটল চটল নি মানে গোটেই ঢালি দিলোঁ। সেই ঢালি দিয়াত অলপ জুই পুৰা মানে নুমাই। তাৰপিছত আৰু ৰাইজৰ মানুহ আহে, তাৰপিছত বাইকতো মানে লাগিব ধৰিছে, পানী ঢালাত আৰু কমি যায়। একচুৱেলি আপুনি দেখিছে এখন বোমৰ দোকান, মেইন ভেটাপাৰা চাৰিআলিতে বোমৰ দোকান, আৰু তেওঁ পিছফালে এখন দোকান আছে তিলক বৰ্মন বুলি। তেওঁ সন্মুখতে চালি এখন দি কিনে বোম বেচিছে, আৰু তেওঁ আমাৰ কথা হৈছে তেওঁ পাৰ্মিশ্যনটো ক'ত পালে। মেইন আছে মানে ভেটাপাৰা মেইন চকত দিয়াৰ বোম বেচা পাৰ্মিশ্যন তেওঁ কোনে দিলে? যিটো প্ৰশাসনৰ পৰা নিদি মানে নিষিদ্ধ কৰা হৈছে বোমটো য'ত ত'ত বেচিব নোৱাৰিব, অমুকত বেচিব, অমুকত বেচিব লাগিব। আমি এইটো প্ৰশাসনৰ আমাৰ ডি চি ডাঙৰীয়াক আমি অনুৰোধ জনাম যে এনেকুৱা মানে আৰু বিভিন্ন জেগাত এনেকুৱা চলি আছে যেনে সেইবিলাক অতি শীঘ্ৰে আজিৰ ভিতৰতে এইবিলাক বন্ধ কৰা যায়।